এঘাৰখন পলিটেকনিকে আজি এনেকুৱা কৰ্মবিৰতি আজি কৰ্মবিৰতি কৰিব লগা হৈছে বিকজ আপোনাৰ এঘাৰ মাহৰ দৰমহাৰ পৰা আমি বঞ্চিত হৈ আছোঁ। 2017 চনত আমি জইন কৰিছিলোঁ, এই জইন কৰাৰ দিনৰ পৰা আমি এতিয়ালৈকে মাত্ৰ 3 বাৰহে আমি আমাৰ বেতন লাভ কৰিছোঁ। ফাৰ্ষ্টবাৰ আমি পাইছিলোঁ 10 মাহৰ মূৰত পাইছিলোঁ, আৰু এতিয়া আমি 10 মাহ ধৰি আমি অপেক্ষা কৰিছোঁ দৰমহালৈকে। আমাৰ প্ৰব্লেমটো হৈছে কি যে আমি ইমান দিনে দৰমহা পোৱা নাই, চ' বেতন মানে বেতন নোপোৱাকৈ ইমান দূৰৰ দূৰৰ পৰা আহি ইয়াতে আমাৰ চলিবলৈ বহুত অসুবিধা হৈছে। আমাৰ শিলচৰ, তাৰপিছত আৰু দূৰৰ দূৰৰ সেনেকৈ দূৰৈ ঠাইৰ পৰাও মানুহ আমি ইয়াতে কৰ্মৰত হৈ আছোঁ। চ' সেইটো আমাৰ ফাৰ্ষ্ট মানে আমি বিচাৰিছোঁ যে আমাৰ অনাদায় যোনখিনি বেতন সেইখিনি যাতে অতি শীঘ্ৰে আদায় হয়, আৰু আমি ইমান দিনে 2 বছৰ ধৰি পেলাই আমি একেটা পদতে ইমান মানে আমাৰ যদিও মানে পদটো স্থায়ী কৰা নাই, কিন্তু আমি ইমান দিনে যিহেতু 2 বছৰ ধৰি ইয়াতে কাৰ্যকাল আমি সম্পূৰ্ণ কৰিছোঁ, চ' আমি বিচাৰিছোঁ যে আমাৰ পদসমূহৰ অকণমান উন্নতিকৰণ যাতে কৰে আৰু AICTEৰ যোনটো পে স্কেল মতে যাতে আমাৰ দৰমহাটো দিয়াৰ ৰেগুলাৰ দৰমহা দিয়াৰ যাতে ব্যৱস্থা কৰে।